কবিতাৰ শিৰোনাম তোমাৰ অনুভৱত। কবি শ্ৰী নিবিড় গগৈ, চেপন, শিৱসাগৰ। পাঠ কৰিছোঁ মই, পাৰ্থবিজয় বৰুৱা, যোৰহাট। তোৰ নীলা দুচকুৰ অমোঘত ফুটি উঠে মোৰ প্ৰতিচ্ছবি। বুকুৱেদি বোৱা কলিজাৰ ধপধপনিত জগাই তোলে উন্মনা ফাগুনে এক তন্দ্ৰা অভিলাষী। শিল যেন এন্ধাৰৰ ৰাতিটো বিগলিত হৈ মোৰ দুচকুত। তোমাক জীপাল কৰাৰ হাবিয়াসত মোৰ কেঁচা সপোনবোৰ সৰাপাত কৰোঁ। তুমি বেয়া পালেও কথা নাই, মোৰ বুকুত নুফুলে সুখৰ ফুল। মোৰ মন আধৰুৱা, মোৰ বুকু আধৰুৱা। বুকুৱেদি বোৱা কলিজাৰ অনুভৱবোৰহে মাথো তোমাৰ নামত সেউজীয়া। মোৰ অশান্ত মনত প্ৰতিপলে ভুমুকি মাৰে তোমাৰ এটি মিঠা ছবি। নীৰৱে সংগোপনে কল্পনাৰে চিত্ৰ আঁকি ভাগৰি পৰোঁ তোমাৰ নৱৰূপ। তোমাৰ বুকুৰ স্পন্দনত ঠেকা খাই মোৰ উশাহবোৰ জ্বলন্ত শিখা হৈ পৰে। আৰু এই মায়াবী নিশাৰ অন্তৰালত দুপৰ ৰাতি হেৰাই যায় তোমাৰ ধূসৰিত ছবি। তথাপিও এপিয়লা মনৰ আবেগত তোমাৰ অস্তিত্ব বিচাৰি ফুৰোঁ মই। পাওঁ নেকি তোমাৰ হৃদয়ত মোৰ বাবে মাত্ৰ এপাহি ৰূপালী জোনাক।